ৰাতি প্ৰায় 7টামান বজাৰ পৰা লেকে লেটাৰিয়ে বৰষুণে বতাহে একেলগে মাৰিছে, ধুমুহা, কলগছ ভাঙিছে, বাজোপা উঘুলি পৰিছে, আপোনাৰ ধান খেতৰ মানে ধান ওলোৱা ওলোৱা অৱস্থা, এইবিলাক মাটিত একদম পৰি গৈছে, শস্য যোনবিলাক ধান খেতি মানে একদম পূৰা উৰ্বৰ হৈ আছিল এইবিলাক চব মাটিত ঢুলি পৰি গৈছে, এইবিলাক এতিয়া চব ধান নোহোৱা হৈ যাব, বেয়া হৈ যাব চববিলাক। তাৰপিছত আপোনাৰ বহুত গছ গছনি ভাঙিছে, বহুত জেগাত বিজুলী তাঁৰ ছিঙিছে, খুঁটা ভাঙিছে, বিদ্যুৎ সেৱা বন্ধ হৈ গৈছে, আপোনাৰ আমাৰ জুৰিয়াত BSNLৰ যোনটো অফিচ আছিলে এইটো কমপ্লিটলি শ্বাটডাউন হৈ গৈছে, দুদিন ধৰি বন্ধ হৈ আছে, ইণ্টাৰনেট সেৱা গোটেই জুৰিয়া ৰূপহী এৰিয়ালৈকে মানে ইণ্টাৰনেট সেৱা ব্যাহত হৈ পৰিছে, বিস্তৰ ক্ষতি সাধন হৈছে ক'বলৈ গ'লে মানে বহুত ক্ষতি হৈছে, অপূৰণীয় ক্ষতি হৈছে এইটো। আপোনাৰ মানুহৰ ঘৰ দুৱাৰ ভাঙিছে, দুখীয়া মানুহবিলাকৰ যোনবিলাক সৰু সুৰা জুপুৰি আছিলে সেইবিলাকৰ ঘৰৰ টিন পাত চাল উৰুৱাই নি বহুত দূৰলৈ পেলাই দিছে, আপোনাৰ বহুতৰ ঘৰ দুৱাৰ বেৰ চেৰ এইবিলাক ভাঙি একদম তছ নছ কৰি পেলাইছে। ৰাতি প্ৰায় 7টামান বজাৰ পৰা লেকে লেটাৰিয়ে বৰষুণে বতাহে একেলগে মাৰিছে, ধুমুহা, কলগছ ভাঙিছে, বাজোপা উঘুলি পৰিছে, আপোনাৰ ধান খেতৰ মানে ধান ওলোৱা ওলোৱা অৱস্থা, এইবিলাক মাটিত একদম পৰি গৈছে, শস্য যোনবিলাক ধান খেতি মানে একদম পূৰা উৰ্বৰ হৈ আছিল এইবিলাক চব মাটিত ঢুলি পৰি গৈছে, এইবিলাক এতিয়া চব ধান নোহোৱা হৈ যাব, বেয়া হৈ যাব চববিলাক। তাৰপিছত আপোনাৰ বহুত গছ গছনি ভাঙিছে, বহুত জেগাত বিজুলী তাঁৰ ছিঙিছে, খুঁটা ভাঙিছে, বিদ্যুৎ সেৱা বন্ধ হৈ গৈছে, আপোনাৰ আমাৰ জুৰিয়াত BSNLৰ যোনটো অফিচ আছিলে এইটো কমপ্লিটলি শ্বাটডাউন হৈ গৈছে, দুদিন ধৰি বন্ধ হৈ আছে, ইণ্টাৰনেট সেৱা গোটেই জুৰিয়া ৰূপহী এৰিয়ালৈকে মানে ইণ্টাৰনেট সেৱা ব্যাহত হৈ পৰিছে, বিস্তৰ ক্ষতি সাধন হৈছে ক'বলৈ গ'লে মানে বহুত ক্ষতি হৈছে, অপূৰণীয় ক্ষতি হৈছে এইটো। আপোনাৰ মানুহৰ ঘৰ দুৱাৰ ভাঙিছে, দুখীয়া মানুহবিলাকৰ যোনবিলাক সৰু সুৰা জুপুৰি আছিলে সেইবিলাকৰ ঘৰৰ টিন পাত চাল উৰুৱাই নি বহুত দূৰলৈ পেলাই দিছে, আপোনাৰ বহুতৰ ঘৰ দুৱাৰ বেৰ চেৰ এইবিলাক ভাঙি একদম তছ নছ কৰি পেলাইছে।